বহুতৰে সপোন থাকে এটা বিল্ডিং ঘৰ বনাবলৈ, কিন্তু বহুতে ভাবে যে এটা বিল্ডিং ঘৰ বনালে 30 লাখ 40 লাখ টকা লাগিবই মেক্সিমাম এটা সৰু বিল্ডিং বনাব লগা হলেও। যিহেতু আমাৰ অসমত বহুত মিস্ত্রী আছে, বহুত ঠিকাদাৰ আছে, আপোনাৰ ক্ষেত্ৰত কিমানমানৰ ভিতৰত এটা বিল্ডিং ঘৰ হ'ব? আপোনালোকে মোৰ হাতত দেখিবলৈ পাৰিছে হৈছে কেটলেক, কিন্তু বেলেগ মিস্ত্রী তাত আপোনালোকে কেটলেক নেদেখিব। আমাৰ ভিতৰত হয় কোনো ঠিকাদাৰৰ লগত তেনেকুৱা মানে কেটলেক নাথাকিব। ঠিকাদাৰ কাম কৰি থকা কিমান বছৰ হ'ল? লগভগ 30 বছৰ হৈ গৈছে। 94ৰ পৰা লৈ এতিয়ালৈকে বিল্ডিঙৰ কামে কৰি আছো। মই দলঙৰ কামো কৰিছো, 13টা ব্ৰিজ বনাইছো, 13খন ব্ৰিজো বনাইছো। লগভগ 250-300 আসপাস বিল্ডিং ঘৰ বনাইছো। আমাৰ অসমতো বহুত মিস্ত্রী আছে, বিভিন্ন জিলাত বিভিন্ন ঠিকাদাৰো আছে, মিস্ত্রীও আছে। সেই মিস্ত্রীসমূহক বাদ দি আপোনাকে যে মানুহে লগাব, আপোনাৰ বিশেষ ব্যতিক্ৰমী কি আপুনি ৰাখিছে? নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ, মই সানিয়ে। বন্ধুসকল, বহুতৰে সপোন থাকে এটা বিল্ডিং ঘৰ সাজিবলৈ, কিন্তু বহুতে ভাবে যে এটা বিল্ডিং বনালে 50-60 লাখ টকা হ'লেহে মোৰ গোটেই ঘৰটো হ'ব। আজি মই এনে এজন ঠিকাদাৰৰ ওচৰলৈ আহিছোঁ যিজন ঠিকাদাৰে বহু কম টকাতে এটা বিল্ডিং ঘৰ সাজি দিব। তো এটা বিল্ডিং ঘৰ সাজিব লগা হ'লে কেনেকুৱা ক্ৰাইটেৰিয়া, কেনেদৰে আপোনালোকে এটা বিল্ডিং ঘৰ সাজিবলৈ পাৰিব, আৰু বহু কম টকাতে আপোনালোকে এটা বিল্ডিং ঘৰ আপোনাৰ সপোনৰ ঘৰটো বনাবলৈ পাৰিব? মোৰ পিছপিনে আপোনালোকে দেখিবলৈ পাৰিছে এই বিল্ডিং ঘৰটো দেখিছে, বৰ্তমান ফিনিচিং হোৱাই নাই, কিন্তু ঘৰটো চাওক কিমান ধুনীয়াকৈ সৌন্দৰ্যকৈ সাজিছে। এনেকুৱা ঘৰ চাগে আমাৰ অসমত খুবেই কম আছে। আৰু এই গেটখনৰ ডিজাইনসমূহ চাওক, দেখিছে কিমান ধুনীয়া ডিজাইন, এয়া দেখিছে। ভিতৰত ঠিকাদাৰজন আছে, ঠিকাদাৰ দাদাজন আছে, তেখেতক মই চিনাকি কৰাই দিম। এইটো হৈছে ঘৰটো, চাওক কিমান ধুনীয়া ডিজাইন দিছে, ডিটেইলত ডিজাইন দিছে। এই ঘৰটো চাইফুলদাই বহু কম টকাত বনাইছে। আৰু যদি আপোনালোকে ভাবিছে যে ময়ো এনেধৰণৰ এটা বিল্ডিং ঘৰ সাজিম, বহুদিনৰ পৰা আপোনালোকে কল্পনা কৰি আছে যে মই এটা ঘৰ বনাম, কিন্তু ভাল মিস্ত্রী আপোনালোকে বিচাৰি পোৱা নাই, ভাল এজন ঠিকাদাৰ বিচাৰি পোৱা নাই, চাইফুলদাৰ তাত যদি আপোনালোকে যোগাযোগ কৰে, তেনেহ'লে আপোনালোকে বহু কম টকাতে এটা ভাল বিল্ডিং ঘৰ সাজিবলৈ পাৰিব। ফ্ৰেণ্ডছ, বৰ্তমান মই ভিতৰত আহিছোঁ আৰু দাদাক প্ৰথমতে মই চিনাকি কৰাই দিছোঁ। দাদা নমস্কাৰ। নমস্কাৰ, আপোনাৰ শুভ নামটো জনাব। মোৰ নাম সাইফুল ইসলাম। এই ঠিকাদাৰ কাম কৰি থকা কিমান বছৰ হ'ল? লগভগ 30 বছৰ হৈ গৈছে। 94ৰ পৰা লৈ এতিয়ালৈকে বিল্ডিঙৰ কামে কৰি আছো। লগতে মই দলঙৰ কামো কৰিছো, 13টা ব্ৰিজ বনাইছো, 13খন ব্ৰিজো বনাইছো, 13খন ব্ৰিজ বনাইছো, লগভগ 250-300 আসপাস বিল্ডিং ঘৰ বনাইছো। বা বহুতৰে সপোন থাকে এটা বিল্ডিং ঘৰ বনাবলৈ, কিন্তু বহুতে ভাবে যে এটা বিল্ডিং ঘৰ বনালে 30 লাখ 40 লাখ টকা লাগিবই মেক্সিমাম এটা সৰু বিল্ডিং বনাব লগা হলেও। যিহেতু আমাৰ অসমত বহুত মিস্ত্রী আছে, বহুত ঠিকাদাৰ আছে, সাপোজ আপোনাৰ ক্ষেত্ৰত তেনেকুৱা কেনেকুৱা কিমানমানৰ ভিতৰত এটা বিল্ডিং ঘৰ হ'ব? আপোনাৰ 15-20 লাখ টকাৰ ভিতৰত ষ্টাৰ্ট হৈ যায়, 2-3 কৰোৰ টকাও লাগে। আচ্ছা, কিন্তু কিছু মালিকৰ পইচাটো লোকচান হোৱাৰ কাৰণ হৈছে বিনা নক্সাত ঘৰখন ষ্টাৰ্ট কৰে। তো ঘৰ ষ্টাৰ্ট কৰাৰ আগত এটা ড্ৰয়িং বনাব লাগে, তেতিয়া লেট্ৰিন, বাথৰুম, কিচেন, ডাইনিং ৰুম, চিৰি, মাষ্টাৰ বেডৰুম, এইখিনি গোটেইখিনি মানে চিজিল হয়। তো ড্ৰয়িং এটা লৈ পেলাই ঘৰখন ষ্টাৰ্ট কৰিব লাগে। আচ্ছা, দুজি আইডিয়া পাবৰ কাৰণে অসুবিধা হয় তো স্ক্রিনত মই আপোনাক নম্বৰটো দি দিম। হয়, তো কোনোবা মালিকে মোক ফোন কৰিলেও পাব। কিছুমানে এটা ঘৰ সাজিব লগা হলে ইঞ্জিনিয়াৰ লগায়, আপোনাৰ লগতে ইঞ্জিনিয়াৰ আছে? মোৰ লগতে ইঞ্জিনিয়াৰ আছে, নিজেও ড্ৰয়িং বনায়। হয় মোৰ লগতে ইঞ্জিনিয়াৰ ৰাখো, আছে ইঞ্জিনিয়াৰ। হয়, দুজি কোনোবাৰ চিনাকি ইঞ্জিনিয়াৰ দ্বাৰাও যদি ড্ৰয়িং বনাই দিয়া হ'ব, আৰু নহ'লে আমি নিজেও বনাই দিওঁ। আচ্ছা, আমাৰ লগত ইঞ্জিনিয়াৰ আছে, কিন্তু মানে কামটো ভাল মানুহ দি পেলাই ঘৰটো ষ্টাৰ্ট কৰিব লাগে। মানুহে জীৱনত এবাৰে বনায়, ভালকে বনাব লাগিব, গতিকে এজন ভাল ঠিকাদাৰৰ প্ৰয়োজন হ'ব, এজন ভাল মিস্ত্ৰীৰ প্ৰয়োজন হ'ব। মই ভাবো, মই ৰিকমেণ্ড কৰো, দাদাই যিহেতু 1994 চনৰ পৰা আজিলৈকে বিল্ডিঙৰ কামৰ পৰা ধৰি ব্ৰিজৰ কামো কৰি আছে, গতিকে দাদাৰ ফুল্লি এক্সপিৰিয়েঞ্চ আছে, বহুত বছৰ অভিজ্ঞতা আছে বিল্ডিং আৰু ব্ৰিজৰ ক্ষেত্ৰত। যদি আপোনালোকে ভাবিছে যে ময়ো এটা বিল্ডিং ঘৰ সাজিম, তেনেহ'লে দাদাৰ লগত আপোনালোকে যোগাযোগ কৰিবলৈ পাৰিব। স্ক্ৰীনত ফোন নম্বৰ দিয়া হৈছে, অতি সোনকালে দাদাৰ লগত যোগাযোগ কৰক। আমাৰ অসমতো বহুত মিস্ত্ৰী আছে, বিভিন্ন জিলাত বিভিন্ন ঠিকাদাৰো আছে, মিস্ত্ৰীও আছে। সেই মিস্ত্ৰীসমূহক বাদ দি আপোনাকে যে মানুহে লগাব, আপোনাৰ বিশেষ ব্যতিক্ৰমী কি আপুনি ৰাখিছে? মই মোক কাম দিলে 1 টকা কোনো জাতৰ মানে বদমাছি নাপায়, আৰু কামটো অৰিজিনেল হিচাপতে ভালকে কৰি দিম। হয়, কোনো বস্তু লোকচান নোহোৱাকে ভালকে কামটো কৰি দিম। হয়, আৰু এনেকুৱা কোৱালিটিৰ কামৰ কাৰো তাত এনেকুৱা নাপায়। হয়, আমি যেনেকুৱা কাম কৰোঁ, হয় মোৰ লগত টীমো এনেকুৱা ভাল আছে, কাম কৰা বহুত পুৰণা মিস্ত্ৰী আছে। আচ্ছা,
যেটো ঘর 30 লাখ টাকা যাব মই দিজি কাম কোন মালিকে মুখ দিয়ে কমসে কম 5 লাখ টাকা মই মালিকক তা বাসামে বসাবই মানে হ্যাঁ এটো আপনি নিজৰ হিসাবত কৰিব হয় কিছমান মালিকৰ পছন্দ লও আৰু ডিজাইনৰ ক্ষেত্ৰত হয় জি কোনো ডিজাইন মালিকে ইন্টারনেটৰ পৰা সার্চ কৰি উলাই দিয়ে যে এনেকা বনাব লাগে আপোনাক মই এটা বিল্ডিং ঘৰ খাজিম মই যদি আপোনাক গুগলত এনে ধুনিয়াকে দেখাই দিও যে মোক এনেকুৱা টাইপৰ এটা বিল্ডিং লাগিব যদি আপোনাক মই নকশাখন ৰেডি কৰি দিও আপুনি ধুনিয়াকে সেই মতে বনাব বুলি কৰিব বানাব পাৰে হৈ যাব যদি আপোনালোকৰ ঘৰত এটুকুৱা খালী জায়গা আছে যদি আপোনালোকে ভাবিছে মই গুগলত সার্চ কৰিলো এনে ধৰণৰ এটা মই ঘৰ খাজিম যদি আপোনালোকে দাদাৰ লগত যোগাযোগ কৰে দাদাই ধুনিয়াকে আপোনালোকক বনাই দিবলৈ পাৰিব দাদা ডিজাইনৰ ক্ষেত্ৰত মই বাহিৰৰ পৰা দেখিছো ইমান ধুনিয়া ডিজাইন দিছে এনে ধৰণৰ ডিজাইন সমূহ যদি কাৰোবাক লাগে যে আপোনাৰ নিচিনা মোকো এনেকুৱা ধৰণৰ ডিজাইন লাগে আপুনি বনাই দিব পাৰিব বনাব পাৰিম এটো কাৰণে মোৰ নিজৰ ঘৰখন বনাই মানুহক দেখাব কাৰণে বেলেগৰ যিবিলাক ঘৰ বনাইছে বহুত মালিকে ভিডিঅ' কৰিব ফটো দুই চারিটা ঘর ফটো আপনার দিম যে কটা ঘর মই বনাইছো মই নাগাল্যান্ডত অরুণাচল আর শিলং এইকেটাত কাম করে আইছো তো এতিয়া আমার নিজের জায়গা আসামতে এতিয়া বর্তমানে চারি পাঁচ বছর ধরে যাওয়া না ইফালে কাম করে আছো নিজের আসামে তিনচুকিয়াত মই শুনেছিল তিনচুকিয়াত গৈছে হয় সেলেব ঢালাই করে আইছো রবিবারে তো সেটো সাত ঢালাইও আপনার কেনগা করে আমি কাম করেছে সেটো ভিডিও আপনি ভিডিওত দেখিবলে পাই আছে হয়েছে তিনচুকিয়ার দাদাই বনাইছে আপনাদেরকে স্ক্রিনত দেখিব পারিছে তিনচুকিয়াত আপনি এটা বিল্ডিং ঘর খাইছে হয় এটা সেলেব ঢালাই হয়েছে আর এটার কারণে আমি ঢালাই রেডি করে আছো ফ্রেন্ডস বর্তমান মানে ভিতর আহিলো দাদার ঘরের ভিতর আহিছো চাওক মই প্রথমতে আপনাদের ইন্টেরিয়র ডিজাইন সময় দেখাব চেষ্টা করছো চাওক উপর চাওক দাদা এটা কি ফলস সিলিং নাকি এটা ফলস সিলিং নয় এটা সিমেন্ট দিয়ে আমি ডিজাইন বানাই দিছো সিমেন্টই করেছে হ্যাঁ সিমেন্টে বানাই দাদা সিমেন্ট দিয়ে কিমান ধুনিয়াকে ডিজাইন করেছে চাওক আজকালি ফলস সিলিং তো নচলা হয়েছে নাকি না চলে কিন্তু মই করা নাই ফলস সিলিং তো লাইফ টাইম নয় না এটা মোর লাইফ টাইম হয় মই জানো এটো কারণে মোর নিজের ঘর তো কেন আপনার যেহেতু নিজের অভিজ্ঞতা আছে কেটে কারণে আপনি বনাইছে চাওক আপোনালোকক মই ডিজাইন সমূহ দেখাব চেষ্টা কৰিছো এয়া হৈছে সিমেন্টৰে দিয়া ডিজাইন প্লাছ এপিনে চাওক এপিনে দেখাই দিয়া এয়া হৈছে ৰুম দেখিছে আপোনালোকে ওপৰত কিমান ধুনীয়াকে ডিজাইন দিছে নতুন দৰজাৰ ডিজাইনটো দেখিছে আপোনালোকে কিমান ধুনীয়াকে দৰজাৰ ডিজাইন দিছে আপোনালোকক যেনেকুৱা ডিজাইনৰ নালাগক কিয় দাদাৰ লগত যোগাযোগ কৰিলেই হৈছে বহুতে এটা ঘৰ এটা বনাম বুলি ভাবিব আপোনাৰ ভিডিঅ'টো চাই চোৱাৰ পিছত যদি ভাবিছে কাষ্টমাৰ এজনে যে আপোনাৰ ওচৰত আহিব আপোনাৰ ঘৰটো চাব চাবলৈ পাৰিব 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 হবৰগাঁও থানাৰ পৰা এক কিলোমিটাৰ হয় পূব চাইডে হয় একজেক্ট লোকেশ্যনটো ভালকৈ কৈ দিয়ক হবৰগাঁও থানাৰ ওচৰ পৰা এক কিলোমিটাৰ আহিব লাগে পশ্চিম ফালে হয় তেতিয়া পাই যাব হয় তো ফ্রেন্ডস এতিয়া মই দাদাৰ ভিতৰত আহিছো যে আপোনালোকে মোৰ হাতত দেখিবলৈ পাৰিছে এয়া হৈছে কেটলেক কিন্তু বেলেগ মিস্ত্ৰীৰ তাত আপোনালোকে কেটলেক নেদেখিব এয়া দেখিছে এয়া হৈছে কেটলেক আৰু দাদাই বিচনাত ধুনীয়াকৈ কেটলেকসমূহ থৈ দিছে দাদা আপুনি যে কেটলেকসমূহ ৰাখিছে চাপোজ ইয়াৰ পৰা কোনোবাই এটা বিল্ডিং সাজিম বুলি ভাবিছে যে মই এনেকুৱা এটা বিল্ডিং বনাম বা এনেকুৱা এটা ডিজাইনত বনাম আপুনি বনাই দিবলৈ পাৰিব বনাই দিব পাৰিম আসামৰ ভিতৰত হয় কোনো ঠিকাদাৰৰ লগত এনেকুৱা মানে কেটলক নাথাকিব নাথাকে এটা মোৰ লগতে আছে হয় তো কেটলকৰ এক্সট্ৰা বুকো আছে হয় মানে কেটলগৰ পৰা আপোনাৰ ঘৰৰ হয় অকণমান আইডিয়া পোৱা যায় কেনেকুৱা ডিজাইনৰ ঘৰখন বনালে ভাল হ'ব হয় সব ভাল ভাল ডিজাইনৰ মানে ডিজাইনৰ আপোনালোকক মই চাপোজ দেখাই দিছোঁ চাওক এয়া হৈছে 36x26 স্কোয়ার ফিট কিমান স্কোয়ার ফিটত ঘর বনিব এটা সকলোখিনি লিখা আছে এ বুক আছে এ বুক চাই পেলাই আপোনালোকে আইডিয়াটো লব পাৰিব দাদাৰ লগত যদি আপোনালোকে এটা বিল্ডিং খাজো বুলি ভাবিছে বিল্ডিং এটা বনাও বুলি যদি আপোনালোকে ভাবিছে তেনেহলে এনে ধৰণৰ কেটলক হাজাৰ হাজাৰ কেটলক আছে চিন্তা কৰিবলগীয়া কোনো কথা নাই আপোনালোকে দেখিবলৈ পাৰিছে কিমান স্কোয়ার ফিটত আপোনালোকৰ মাটি কিমান স্কোয়ার ফিট আছে কিমান স্কোয়ার ফিটত এটা বিল্ডিং ঘৰ হ'ব কেইটা ৰুম হ'ব সকলোখিনি আপোনালোকে চাবলৈ পাৰিব হয়নে দাদা হয় আৰু এই যে একটা ঘরের ডিজাইন যদি কোনবা যে ভাবে যে উপর এনে টিন লগাবো বা ছাদ দিব এনেকা না ফরেন টাইপ বনাবো এক্সাক্ট এনেকা মানে ডোরিংও আছে বেশি ডাঙর ঘর নহয় তো এনেকা করে মোর তাত মানে ডিজাইন আছে এই ঘরখন যদি বনাব বিচারে তো এই আপনার তলর এলিভেশন ডিজাইনটা এনেকা হবো এনেকা ঘর মোর তাত কেটলক আছে কোনবা ডিজাইন করে ভালকে ঘর যদি বনাব বিচারে করাবো পারিব আসামৰ ভিতৰত যিকোনো জেগাত হয়
আগতে তো বুঝি নাপায় কেনকা বনাব লাগে, তো এইখানে চার পিছত আমার ঘর এনেকা হলে ভাল হব, রুম কেটা এনেকা মানে কি মাটি আছে এইখানে মাটিত আমার ঘর তো এক্সাক্ট হব না হয় অলপ মানে মালিকে বুঝি আইডিয়া পাবো কারণে অলপ হেল্প হয়। হয় হয় নিশ্চয়। বাকি মানে কোন ঠিকাদারের লগত মই আজিলেকে পোৱা নাই, থাকিলে গম নাপাও। হয় কিন্তু আজিলেকে মই এনেকা দেখা নাই কারবার লগত যে আছে আছে। তো দুজি মোর দ্বারা বিল্ডিং বনাব বিচারে। হয় তো খরচাও মই বহুত আৰু দাদাৰ লগত অতি সোনকালে আপোনালোকে যোগাযোগ কৰক, স্ক্ৰিনত ফোন নম্বৰ দিয়া হৈছে। আজিৰ ভিডিঅ'টো দেখিনি আছিলে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ সকলোখিনি কৰি দিব। ধন্যবাদ।